নমস্কাৰ। জ্ঞানপীঠ বঁটা বিজয়ী ঋষিতুল্য কবি নীলমণি ফুকন দেৱলৈ সশ্ৰদ্ধ প্ৰণিপাত জনাই তেখেতৰ বিখ্যাত গোলাপী জামুৰ লগ্ন কবিতাটি আবৃত্তি কৰিবলৈ লৈছোঁ। কবিৰ অভিব্যক্তিৰ পূৰ্ণ ৰূপ দিয়াত ব্যৰ্থ হ'লে কবিলৈ ক্ষমা প্ৰাৰ্থনা। কবিতাৰ শিৰোনাম ওলমি থকা গোলাপী জামুৰ লগ্ন, কবি নীলমণি ফুকন। ওলমি থকা গোলাপী জামুৰ লগ্ন, কাহানিও নিনাদিত হৈ নুঠা কিছুমান শব্দৰ হাতৰ এটা মুদ্ৰা। এই হৃদয়ৰ ভগাদালত ওলমি থকা গোলাপী জামুৰ লগ্ন, জুই জ্বলি থকা নগৰৰ ওপৰত উৰি ফুৰা এটা সামুদ্ৰিক চৰাই, ক্ৰমশঃ মৰি অহা এটা আঙুলি, বৰফ হৈ অহা এটা জুৰি, অন্তৰৰো অন্তৰ সহায় বৈ যোৱা তপত লাভা আন্ধাৰ পাগলা দিয়া, ডিঙিলৈকে সাগৰত ডুব গৈ থকা এটা দীঘল গান। এই হৃদয়ৰ ভগাদালত ওলমি থকা গোলাপী জামুৰ লগ্ন, বতাহৰ শূন্যতাৰ গভীৰত নিশাৰ উন্মুক্ত বাণী, কাহানিও নিনাদিত হৈ নুঠা কিছুমান শব্দ হাতৰে এই প্ৰাচীন শিতান।